Hi guys, welcome back to my YouTube channel Rishikesh Das. Aro aji moi eta pratham unboxing koribole olaisu. Hey, mane unboxing mane moi duta aji bostu unboxing korim. Mane Flipkart pora mai aji ahi paise. Flipkart pora mai order disilu gotike aji video tu bahut interesting hobo. Gotike apun lage video tu skip nokora koi sampurna video tu sabo. Gotike bola video tu ami arambha koru. To apunarok moi to koisilu je aji moi duta bostu order dianisu. Hei duta bostu hoise ei duta bostu. Aro bhitorot khulisam ami prathomote unboxing koru. Prathomote moi unboxing koru etu unboxing koru etu moi order thoi dilu. Prathomote aji moi unboxing koru etu kotike bolak bhitorot ki ase sailo bhitorot ase etu realme buds q2 new etia ami etu khulisam etur bhitor loi ki ase sao etur bhitorot ase main mal tu Min mal hoise mane eka ta noy ar ei bolite ipad hoise charger ado etu hoise etu apnar log koy asu etu ki bostu main mal hoise etu realme main mal hoise etu alok ma khuri dam etu realme buds q2 new je koisilu etu apnar loge aro etu bostu tu charger karone apnar loge byabohar kori bari ipad aro jodi apnar logor ghorot jodi charger ase mobile charger tetia hologe apnar loge এইটো যে এটো পিনটো যে দেখিছে এটো আপোনালোকে চার্জার পেন হোমাই দিলে চার্জটো হৈ যাব কৰিক মই বৰ্তমান আইপেড ইউজ নকৰো মই আমাৰ মোবাইল চার্জার ইউজ কৰো আৰু আপোনালোকক যে কৈছিল এইটো বস্তুটো কি এইটো বস্তুটো হৈছে কি আপোনালোকৰ এইটো যে হৈছে এইটো দেখিছে এইটো এইটো যদি হেৰাই যায় আপোনাৰ এইটো হেৰাই গলে আপোনালোকে এটা লগাই দিব পাৰিব এইটো হৈছে এইটো কৰিক আপোনালোকে এইটো আপোনালোকক মই এইটো দেখুৱাই দিলোঁ এইটো মেইন বস্তুটো হৈছে ইবাৰ এইটো এইটো বৰলে আপোনাক মই খুলি দেখুৱাই দিওঁ এইটো হৈছে মিভি প্লে এইটো আজি আহি পাইছে মানে আজি মানে কি আজি এই দুটা আজি আহি পাইছে আৰু আপোনাক মই এতিয়া খুলি দিওঁ এইটো পাই দিছে চার্জার এটাও চার্জার দিছে হ্যাঁ এটাও চার্জার দিছে কিন্তু মই এই চার্জার ব্যৱহাৰ নকৰোঁ মানে মই নকৰোঁ কি জানি কাৰণ মই মোবাইল চার্জার ইউজ কৰিম আৰু মেইন মালটো হৈছে এইটো আপোনালোকে চাব পাৰিব মেইন মাল হৈছে এইটো চাওক কি সুন্দৰ কালাৰ মই এইটো দিছোঁ কালাৰ বঢ়িয়া কালাৰ আছিল কিন্তু মই এইটো কালাৰ ভাল পালোঁ বেলেগ কালাৰ কি দি কি লাভ আছে এইটো কালাৰ মই দিছোঁ আপোনালোক মই এবাৰ বজাই দেখুৱাই দিওঁ বজাই দেখুৱাই দিওঁ চাউণ্ডটো কি বঢ়িয়া চাপ প্ৰথমে অন কৰি দিওঁ পাৱাৰ অন কৰি দিলে এইবাৰ আপোনালোকক মই এইবাৰ আপোনালোকক মই এইটো বজাই দেখুৱাই দিম আৰু এইটো কানেক্ট হৈ গৈছে এইফালে আপোনালোকক মই গানটো বজাই দেখুৱাই দিওঁ কি বঢ়িয়া গান চাওক ইয়াৰ শব্দটো বঢ়িয়া গতিকে আপোনালোকে এইটো যদি কিনিব খোজে কিনিব পাৰিব এইটো মই এইবাৰ ইউটিউবৰ ডিছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে তাৰে পৰা কিনি যদি কিনিব পাৰিব এইটো গ'ল ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ আৰু কমেণ্ট কৰিব মানে কমেণ্ট কৰি জনাব যে ভিডিঅ'টো কেনে লাগিল আৰু যদি আপোনালোকে এই চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব গতিকে আজি ৰৈ ইমানেই